কবিতাৰ শিৰোনাম সোঁৱৰণি। কবি চুম্পী দত্ত। সোঁৱৰণি শব্দটো মোৰ খুবেই প্ৰিয়, কাৰণ এতিয়াতো তোমাক সোঁৱৰণিৰ মাজতে বিচাৰি পাওঁ, সোঁৱৰণিৰ মাজতে অনুসন্ধান কৰোঁ আমাৰ মুহূৰ্তবোৰ। তোমাৰ সেই মিচিকীয়া হাঁহিটি, লাজুক চাউনিৰ সৈতে ভাহি অহা গভীৰ অনুভৱখিনিয়েতো কাঢ়ি নিছিল মোৰ অবুজ হৃদয়খনিক। প্ৰেমৰ সাগৰত সাঁতুৰিবলৈ মোক যেন টানি নিছিল। মই নজনাকৈয়ে আঁকি পেলাইছিল মোৰ উকা হৃদয়খনিয়ে তোমাৰ ছবিটি, কোনেও মুচিব নোৱাৰাকৈ। আৰু মই যেন অসহায় হৈ ৰৈছিলোঁ, নজনাকৈয়ে জঁপিয়াই পৰিছিলোঁ প্ৰেমৰ সাগৰখনিত। পাহৰিয়ে গৈছিলোঁ সাগৰত নমাৰ পূৰ্বে সাঁতুৰিবলৈ শিকাটো দৰকাৰ, নহ'লে মাছ সাগৰত পথভ্ৰষ্ট হৈ ঢৌৰ মুখামুখি হ'ব লগা হয়। নাজানো কিয় আজিকালি তোমাৰ কথা মনত পৰিলে মোৰ ভীষণ খং উঠে। নাই, তোমাৰ ওপৰত নহয়, নিজৰ ওপৰতহে খং উঠে। নিজকে প্ৰশ্ন কৰোঁ বাৰে বাৰে, কিয় তোমাক ইমান বেছি ভাল পাওঁ? কিয় তোমাৰ হেঁপাহ পলুৱাই এবাৰ চাবলৈ আজিও অপেক্ষা কৰোঁ? तुझको देखे बिन मैं मर ना जाऊं कहीं। হয়তো তুমি লিখি থৈ যোৱা মৰম, ভালপোৱা, অভিমানেৰে ভৰপূৰ সোঁৱৰণি নামৰ অধ্যায়টিৰ বাবেই নহয় জানো? সেয়েহে সোঁৱৰণি শব্দটো মোৰ খুবেই প্ৰিয়, কাৰণ এতিয়াতো তোমাক সোঁৱৰণিৰ মাজতে বিচাৰি পাওঁ, সোঁৱৰণিৰ মাজতে অনুসন্ধান।